তো ভিডিঅ' বনোৱাৰ কাৰণে এনাৰ্জিটো লাগিবই না, সেইকাৰণে প্ৰথমতে খাই লৈ বুই সকলো পিছত কৈ আছোঁ। তো ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। এতিয়া খাই আছোঁ অলপ চাহ, তাৰপিছত গৈ আছোঁ, ক'লৈ গৈ আছোঁ পিছত কৈ আছোঁ চাওক। তো আৰু ভিডিঅ' আৰম্ভ কৰাৰ আগতে কেইটামান দৃশ্য দেখুৱাই দি আছোঁ আপোনালোকক, তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ। তো গাইজ, সেই দোকানটো আপোনালোকে দেখাই পাইছে, এইটো হ'ল দৰণিৰ গাঁৱৰ দোকান, মানে মেইন দোকান আৰু। এতিয়া দৰণি পাৰ হৈ এতিয়া নলংগাত গৈ আছোঁ। তো নলংগাত গা ধুবলৈ গৈ আছোঁ আমি, মানে ইয়াৰ আগতে মই এবাৰ গৈছিলোঁ, তাতে ভিডিঅ'টো দিছিলোঁ, আৰু এতিয়া গৈ আছোঁ এনে ফুৰিবলৈ, মানে আপি চাবলৈ। তো আপোনালোকেও মোৰ পিছে পিছে আপি চাবলৈ বলক নেকি? তো ভিডিঅ'টো লাষ্টলৈ চাই থাকিব একদম। আৰু এইটো হ'ল বেলেগতকৈ বেলেগ ইণ্টাৰেষ্টিং, মজা হ'ব লগা ভিডিঅ'। ইয়াৰ ফিল্ড চাওক না, দৰণিৰ ফিল্ডখন, মানে বহাগত ইয়াতে বিহু হয় সেই ফিল্ডখনতে। তো গৈ আছোঁ নলংগা, নলংগা আৰু কিমানবাৰ আছে, মানে এই দূৰণি দি মই নলংগাত গৈ পোৱা নাই। তো আজি প্ৰথমবাৰ গৈ আছোঁ, সেইকাৰণে ৰাস্তাটো অলপ চিনি নাপায়, মানে ড্ৰাইভাৰজন চিনি পায় মই চিনি নাপাওঁ, তো সেইকাৰণে ভিডিঅ' বনাই গৈ আছোঁ। গ'লো নলংগা পাহাৰ, নাই কারণ কিছু করুন এগে ধুঁস ধুঁ নিজে ঘুরো আমরা চিকর হয়েছে, চিকর হয়েছে। যেতিয়া মই আগতে আহিছিল তেতিয়া বহুত পানী আছিল, এতিয়া অলপ কমি গ'ল, মানে বহুত দিন পানী দিয়া নাই না, বৰষুণ পৰা নাই, সেইকাৰণে চব পানীটো কমি গ'ল। এতিয়া মানে এক্সট্ৰাকৈ কোনো কাপোৰ চাপোৰ বা বেগ টেগ একো লৈ অনা নাই, মানে বাহিৰে বাহিৰে আহিছোঁতো, সেইকাৰণে গা ধোৱা নোৱাৰিম। তো এতিয়া গৈ আছোঁ বৰষুণ তিতি তিতি নিজৰ আপোন ঘৰলৈ। তো ভিডিঅ'টো চাই আছে আপোনালোকে আৰু ময়ো চাই আছোঁ, ময়ো গৈ আছোঁ। তো একেলগে বলক নেকি আমাৰ ঘৰত, আপোনালোকক একাপ একাপ চাহ খুৱাম। তো ভিডিঅ'টো চাই থাকক। কিমান ইমান সুন্দৰ নহয় ৰাস্তাখন, পৰিষ্কাৰ, ৱাও, বিউটিফুল নেচাৰ, একদম পাগল হৈ যাবি এনেকুৱা জেগা দেখিলে, মা কচম, একদম সুন্দৰ, একদম কিবা দেখিলেই কিবা মেঘালয়, গাৰো হিলছ এনেকুৱা জেগা যেন লাগি যায়, একদম মনচুন ফ্ৰী, কি ক'ম আৰু, কি ক'ম, কি ক'ম ভাই, কি ক'ম, ছিংগল লাইফ ইজ দ্য বেষ্ট, সেইটোৱেই কওঁ মই, সেইটোৱেই কওঁ আৰু বেছি নকওঁ। তো ভিডিঅ'টো চাই থাকক আৰু চাই থাকক একদম ফাটাফাটি। আহি আহি পাই গ'লোঁ মালাডৰা দোকান, এতিয়া মালাডৰা পাৰ হৈ গৈ আছোঁ, মানে চালবাৰী ৰাস্তা দি ওলাইছোঁ আমি, সেইকাৰণে মালাডৰা ৰাস্তাত লগ।
সর্বশেষত উভতি আহি আহি পাই গলো নিজের আপন গাঁওখন গেলাজারি গেলাজারি। তো গোবিন্দক বাই বাই দিলো আর এটা আপনাদেরকে বাই বাই দিম। তো ভিডিওটি চাই কেনে পালে লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব সকল করে দিব। থ্যাংক ইউ মাই ফ্রেন্ড, আর নেক্সট ভিডিওত আকৌ লগ পাম আপনাদেরকে।